শ্রী রাম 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 বন্ধু সকল রাম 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 নমস্কার বন্ধু সকল সকলোকে স্বাগতম জানাইছো মোৰ ভাত খালি খনলৈ। মাৰ ছটা বন্ধ কৰ, পাহৰি থকা হৈছে। হয় নমস্কাৰ বন্ধু সকল, সকলোকে স্বাগতম জানাইছো মোৰ পেজৰ এটা নতুন ভিডিঅ'লৈ। আপোনালোকৰ খবৰ কেনেকুৱা? সকলো আশা কৰোঁ সকলোৱে ভালেই আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত আমিও ভালেই আছোঁ। বৰ্তমান আছিলোঁ এতিয়া গৈ পথাৰত, পথাৰৰ পৰা আহি পালোঁ ঘৰ আৰু এইফালে ভাতৰ কাঁহী লৈ ল'লোঁ। এতিয়া যিহেতুকে ৰাতিপুৱা ভাত খোৱা নহ'ল, এতিয়া ভাত খাম দুপৰীয়া। জানমনিয়ে ভিতৰত ভাত পানী খাই আছে, মই ইয়াতে খাইছোঁ আৰু। যিহেতুকে মই মানে আপোনালোকৰ আগত ভাতো নাখালে ভালেই নালাগে মোৰ, সেইটো কাৰণে ভাবিলোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। কাৰণ কিহেনো খালোঁ, সদায় যেতিয়া দেখুৱাই থাকোঁ, আজিও দেখাই দিওঁ। এই খুতুৰা শাক আৰু পুঠি মাছৰ আঞ্জা আছিল যোৱাকালি ৰাতি। আপোনালোকে ভাত খালে? যদি বা নাই খোৱা, ভাত পানী খাই বলক আৰু মোৰ ভিডিঅ' চাই এনজয় কৰক। কাৰণ ভোট জলকীয়া খোৱা, ভোট জলকীয়া নহয় অ' বিজলীয়া।